নিশাবোৰ যেতিয়া গভীৰ হয়, বুকুখন ক্ৰমাত কঁপিব ধৰে, চকুৰ আগত ভাহি উঠে ইটালীৰ সেই শৱদেহ কঢ়িওৱা গাড়ীবোৰ, সিহঁতে শেষ বাৰলৈও চাবলৈ নাপালে আপোনজনৰ প্ৰিয় মুখখন। কিমান যন্ত্ৰণা হ'ব পাৰে এবাৰ ভাবি চাওকচোন। নিজাত কোঠাত আবদ্ধ হৈ থকা প্ৰত্যেকজনৰ কাহবোৰ হেনো বাঢ়ি যায়, উশাহবোৰ হেনো ঘন ঘন হয়, আবেগত দুধাৰি বাগৰি যায়। প্ৰিয়জনক এবাৰ চুই চাবলৈ হাপাহ ঠুৰি খায়, কিন্তু চুব নাপায়, চাব নোৱাৰে, এইদৰে গুচি যায়গৈ তৰাৰ দেহলৈ। চিকিৎসক নাৰ্ছসকল ভাগৰি পৰিছে, মাস্ক পিন্ধি পিন্ধি সিহঁতৰ মুখবোৰ হেনো দাগ হৈ গৈছেগৈ। দিনে নিশাই চটফটাই থকা ৰোগীবোৰক দেখি দেখি হতবাক হৈছে, সমস্ত শক্তি উজাৰি দিছে, ঘৰ সংসাৰ পাহৰি গৈছে। কোনোজন আকৌ ঘাতকৰূপী কৰোণাৰ বলি হৈ প্ৰাণ হেৰুৱাইছে। এতিয়া মাথো চাৰিওফালে বিভীষিকা, মানুহৰ ভয়ত মানুহ পলাইছে, মাটিৰ মৰমৰ হাতৰ পুলনিও যেন এতিয়া অভিশাপ হৈছে। পদূলিমুখৰ নঙলাডাল খুলিবলৈও ভয় লাগে, জানোচা মৃত্যুৱে হাত বাউলি দি মাতে।